চলি আছে রামবিজয় ভাওনা, ফুলতলৰ শব্দত ৰজন জনাইছে নামঘৰ, দৈত্যৰ প্ৰৱেশৰ গিৰিপ্ৰয়োগ শব্দত মহামন্ত ভাওনা চাবলৈ অহা অগনন লোক, হঠাৎ নাৰায়ণপুৰ জয়পুৰত অনুষ্ঠিত হোৱা ভাওনাত ঘটিল অঘটন, ভাওনা পৰিৱেশন হৈ থাকোঁতেই ভাওৰীয়াই ব্যৱহাৰ কৰা ফুলজাৰিৰ পৰা হ'ল জুইৰ সূত্ৰপাত, ফুলজাৰিৰ পৰা ওলোৱা ফিৰিঙঠিয়ে সৃষ্টি কৰিলে অগ্নিকাণ্ড, প্ৰথমে অসুৰৰ মুখত ব্যৱহাৰ কৰা মৰাপাতত জুই লাগিল, ভাওৰীয়াজনে ততাতৈয়াকৈ মুখা খুলি পেলোৱাৰ পিছত দৰ্শকলৈ বিয়পি পৰিছিল জুই, আন এজনে আকৌ গমেই পোৱা নাছিল অগ্নিকাণ্ডৰ কথা, মূৰত জুই লগা স্বত্বেও মগ্ন হৈ আছিল ভাওনা। তিনিদিনীয়া কাৰ্যসূচীৰে জয়পুৰত অনুষ্ঠিত কৰা মহাপুৰুষ শ্ৰী শ্ৰী শংকৰদেৱৰ 576 সংখ্যক জন্মোৎসৱৰ ঘটনাত সৌভাগ্যক্ৰমে হতাহত নহ'ল কোনো লোক। লখিমপুৰৰ পৰা সঞ্জীৱ লাহনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। চলি আছে ৰামবিজয় ভাওনা, ফুলতলৰ শব্দত ৰজন জনাইছে নামঘৰ, দৈত্যৰ প্ৰৱেশৰ গিৰিপ্ৰয়োগ শব্দত মহামন্ত ভাওনা চাবলৈ অহা অগনন লোক, হঠাৎ নাৰায়ণপুৰ জয়পুৰত অনুষ্ঠিত হোৱা ভাওনাত ঘটিল অঘটন, ভাওনা পৰিৱেশন হৈ থাকোঁতেই ভাওৰীয়াই ব্যৱহাৰ কৰা ফুলজাৰিৰ পৰা হ'ল জুইৰ সূত্ৰপাত, ফুলজাৰিৰ পৰা ওলোৱা ফিৰিঙঠিয়ে সৃষ্টি কৰিলে অগ্নিকাণ্ড, প্ৰথমে অসুৰৰ মুখত ব্যৱহাৰ কৰা মৰাপাতত জুই লাগিল, ভাওৰীয়াজনে ততাতৈয়াকৈ মুখা খুলি পেলোৱাৰ পিছত দৰ্শকলৈ বিয়পি পৰিছিল জুই, আন এজনে আকৌ গমেই পোৱা নাছিল অগ্নিকাণ্ডৰ কথা, মূৰত জুই লগা স্বত্বেও মগ্ন হৈ আছিল ভাওনা। তিনিদিনীয়া কাৰ্যসূচীৰে জয়পুৰত অনুষ্ঠিত কৰা মহাপুৰুষ শ্ৰী শ্ৰী শংকৰদেৱৰ 576 সংখ্যক জন্মোৎসৱৰ ঘটনাত সৌভাগ্যক্ৰমে হতাহত নহ'ল কোনো লোক। লখিমপুৰৰ পৰা সঞ্জীৱ লাহনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। চলি আছে ৰামবিজয় ভাওনা, ফুলতলৰ শব্দত ৰজন জনাইছে নামঘৰ, দৈত্যৰ প্ৰৱেশৰ গিৰিপ্ৰয়োগ শব্দত মহামন্ত ভাওনা চাবলৈ অহা অগনন লোক, হঠাৎ নাৰায়ণপুৰ জয়পুৰত অনুষ্ঠিত হোৱা ভাওনাত ঘটিল অঘটন, ভাওনা পৰিৱেশন হৈ থাকোঁতেই ভাওৰীয়াই ব্যৱহাৰ কৰা ফুলজাৰিৰ পৰা হ'ল জুইৰ সূত্ৰপাত, ফুলজাৰিৰ পৰা ওলোৱা ফিৰিঙঠিয়ে সৃষ্টি কৰিলে অগ্নিকাণ্ড, প্ৰথমে অসুৰৰ মুখত ব্যৱহাৰ কৰা মৰাপাতত জুই লাগিল, ভাওৰীয়াজনে ততাতৈয়াকৈ মুখা খুলি পেলোৱাৰ পিছত দৰ্শকলৈ বিয়পি পৰিছিল জুই, আন এজনে আকৌ গমেই পোৱা নাছিল অগ্নিকাণ্ডৰ কথা, মূৰত জুই লগা স্বত্বেও মগ্ন হৈ আছিল ভাওনা। তিনিদিনীয়া কাৰ্যসূচীৰে জয়পুৰত অনুষ্ঠিত কৰা মহাপুৰুষ শ্ৰী শ্ৰী শংকৰদেৱৰ 576 সংখ্যক জন্মোৎসৱৰ ঘটনাত সৌভাগ্যক্ৰমে হতাহত নহ'ল কোনো লোক। লখিমপুৰৰ পৰা সঞ্জীৱ লাহনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।